হয়, 24 ডিসেম্বর অর্থাৎ কাইলৈ দিনটো জাগীৰোডবাসীৰ বাবে হ'ব এটা বিশেষ দিন, কিয়নো কাইলৈ জাগীৰোডলৈ আহিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যি নৱনিৰ্মিত যি ৰেলৱে যি উড়ন সেতু, সেই উড়ন সেতুৰ লগতে কেইবাটাও আঁচনি তেওঁ শুভ উদ্বোধন কৰিব। আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ নৱনিৰ্মিত ৰেলৱে উড়ন সেতুৰ ওপৰত। আৰু এনেধৰণে অতি আটক ধুনীয়াকৈ এই উড়ন সেতু ইতিমধ্যে নিৰ্মাণ কৰা হৈছে আৰু নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে। আৰু অহা কাইলৈ অৰ্থাৎ 24 ডিচেম্বৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জাগীৰোডলৈ আহিব আৰু এই উড়ন সেতু ৰাইজৰ বাবে মুকলি কৰিব, অৰ্থাৎ শুভ উদ্বোধন কৰিব। আৰু ইয়াৰ লগতে আৰু কেইবাটাও আঁচনি আছে, সেই আঁচনিসমূহো তেওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব। আৰু আমাৰ সৈতে স্থানীয় লোক আছে, গোভা দেউৰজা ৰাজ পৰিষদ বৰ্গৰ বিষয়ববীয়াসকল আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম যে ৰেলৱে উড়ন সেতুৰ লগতে কালিলৈ কেইবাটাও আঁচনি মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব, কি ক'ব? বৰ মানে আনন্দৰ কথা, আমাৰ জাগীৰোডবাসী আৰু মৰিগাঁওবাসীৰ ৰাইজৰ কাৰণে আনন্দৰ কথা, কাৰণ আমি অৰুণা সেতু হোৱাৰ কাৰণে মানে আমি স্বৰ্গীয় সুখে লাভ কৰিছোঁ বুলি মোৰ ভাষাত ক'ব বিচাৰোঁ। কাৰণ এই কাৰণে ইমান যান জঁট সৃষ্টি হয়, এই অৰুণা সেতুটো হৈ যোৱাৰ লগে লগে সেইটো নাইকিয়া হৈ যাব আৰু এটা জাগীৰোডত অতিকৈ উন্নয়নমূলক কাম কাজ এটা হৈছে। এই অৰুণা সেতুখনৰ লগতে আপোনাৰ এখন বৃহৎ মানে কি অডিটৰিয়াম হৈছে, ইফালে আটক ধুনীয়াকৈ এখন মানে কি কয় IB হৈছে, চাইক্লিঙৰ ব্যৱস্থা হৈছে, ডেভেলপমেণ্ট অথৰিটিৰ ধুনীয়া অফিচ এটা উদ্বোধন কৰিব, গতিকে আৰু কি লাগে, সুন্দৰ মানে কি কয় উন্নয়ন হৈছে। আৰু অৰুণীয়া সেতুখন হোৱাৰ লগে লগে গোটেই মানে কি কয় মানে কি কয় মৰিগাঁওবাসী ৰাইজে যি যান জঁটৰ সমস্যা সেইটো আজিৰ পৰা মানে কি কয় নোহোৱা হৈ যাব। কাইলৈৰ দিনটো জাগীৰোডবাসী তথা মৰিগাঁওবাসীৰ বাবে এটা উল্লেখনীয় দিন হয়। অহাকালি মানে কি কয় তাৰিখটো 24 তাৰিখটো মৰিগাঁও জিলাৰ বাবে জাগীৰোডবাসী ৰাইজৰ বাবে এটা উল্লেখনীয় দিন আৰু তাৎপৰ্যপূৰ্ণ দিন আৰু আনন্দৰ দিন বুলি মই ভাবোঁ। আৰু কিবা সাহিত্য পৰিষদৰ মনোনীত সদস্যগৰাকী আছে, তেওঁৰ পৰাও কিছু মনৰ কথা জানিব বিচাৰিম। যথেষ্ট উন্নয়নমূলক আঁচনি লৈ কাইলৈ মুখ্যমন্ত্ৰী আহি আছে। হয়, ধন্যবাদ। কালি আমি আচলতে জাগীৰোডবাসী হিচাপে গৌৰৱান্বিত, কিয়নো এই চেগতে আমি ধন্যবাদ দিব লাগিব অসম চৰকাৰৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা জাগীৰোড সমষ্টিৰ জনপ্ৰিয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী চৰ্দাৰ শ্ৰীযুত পিজি হাজৰিকা ডাঙৰীয়া, কিয়নো তেখেতসকলৰ দূৰদৰ্শিতাৰ বাবে, তেখেতসকলৰ কাৰণে হয়তো জাগীৰোডবাসীয়ে একেলগে 5টা প্ৰকল্প উদ্বোধন কৰিবৰ কাৰণে সক্ষম হৈছে, বা এই 5টা প্ৰকল্প উদ্বোধন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় অহাকালি আহি আছে জাগীৰোড পেপাৰ মিলৰ ফিল্ডলৈকে। এই চেগতে আমাৰ যি দীৰ্ঘদিনীয়া সমস্যা আছিল, যি ৰেল লাইনত যিটো অভাৰব্ৰিজ নোহোৱাৰ কাৰণে যিটো জমৰ যতনা ভুগিব লগা হৈছিল ৰাইজখিনিয়ে, অন্তত তাৰ পৰা পৰিত্ৰাণ পাব, এইটো আমাৰ জাগীৰোডবাসীৰ বাবে আটাইতকৈ ডাঙৰ খবৰ। কিয়নো মাননীয় মন্ত্ৰী পিজি হাজৰিকা ডাঙৰীয়াই জাগীৰোডত অহাৰ লগে লগে সেইটো এটা উপলব্ধি কৰিছিল। উপলব্ধি তেখেতে কেন্দ্ৰীয় মন্ত্ৰীৰ লগত, তেখেত তেতিয়া আছিল চৰ্দাৰ ৰাজেন গোহাঁই ডাঙৰীয়া, তেখেতৰ লগত কথা বাৰ্তা পাতি তেখেতে ৰাইজৰ লগত আলোচনা কৰি এই দীৰ্ঘদিনীয়া সমস্যাটো কেনেকৈ নিৰাময় কৰিব পাৰি এইটোৰ ব্যৱস্থা এটা মানে উপলব্ধি কৰি তেখেতে এই এটা সুব্যৱস্থা কৰি দিয়াৰ বাবে তেখেতক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ, কিয়নো এইটো এটা আমাৰ প্ৰধান সমস্যা আছিল। তাৰ লগতে জাগীৰোডৰ যিটো আমাৰ IB আছে, IBটো নৱনিৰ্মিতভাৱে নিৰ্মাণ কৰি উলিয়াইছে, সেইটো উদ্বোধন কৰিব। তাৰ লগতে আমাৰ যিটো আমাৰ ডেভেলপমেণ্ট অফিচ জাগীৰোড ডেভেলপমেণ্ট, সেইটো এটা উন্মোচন কৰিব। তাৰ লগতে ৰাইজখিনিয়ে যাতে অন্ততঃ ৰাতিপুৱাৰ সময়টো হওক বা গধূলি সময়টো হওক নিশ্চিন্তভাৱে যাতে ঘূৰিব পাৰে, তাৰ বাবে আমাৰ পালেগুৰিত এটা চাইকেল ট্ৰেক উন্মোচন কৰিব। গতিকে এইখিনিয়ে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু পি জি হাজৰিকাক ধন্যবাদ দিছোঁ তথা শলাগ লৈছোঁ। নিশ্চয় জাগীৰোডবাসীৰ বাবে এটা খুব ভাল খবৰ। আনেগৰ স্থানীয় লোক আছে, কি ক'ব? মইতো কওঁ যে আজি জাগীৰোডবাসী ৰাইজ তথা মৰিগাঁওবাসী ৰাইজে এই 24 তাৰিখৰ দিনটো আগ্ৰহেৰে চাই আছে, যে 24 তাৰিখত আমাৰ জাগীৰোডত বহুত উন্নয়নৰ অগ্ৰগতি হৈছে আৰু যিটো নেকি আমাৰ 6টা 5টা প্ৰকল্প উদ্বোধন কৰিব, তাৰে মাজত সবচে ৰাইজৰ আগ্ৰহেৰে চাই আছে ৰেলৱে অভাৰব্ৰিজ। এই অভাৰব্ৰিজখন কাৰণে জাগীৰোডবাসী তথা মৰিগাঁওবাসী যিটো যন্ত্ৰ যাতনা ভুগিছে, এই সেইটোৰ পৰা তেওঁলোকে উপক্ৰম পাব। আৰু অহা কাইলৈ দিনৰ প্ৰায় 11টামান বজাত আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱে পেপাৰ মিলৰ ফিল্ডত এখনি 20,000 লোকৰ সমাগমেৰে এখন ৰাজহুৱা ভাষণ দিব, তাত আৰু হয়তো উন্নয়নৰ কিবা আঁচনি ঘোষণা কৰিব পাৰে। সেইকাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী তথা জাগীৰোডৰ বিধায়ক মন্ত্ৰীক আমি ধন্যবাদ জনাইছোঁ, জাগীৰোডবাসী ৰাইজে ধন্যবাদ জনাইছে, আৰু এই দিনটো যাতে সুকলমে পাৰ হৈ যায় আৰু সকলো ৰাইজকে আমি ধন্যবাদ জনাইছোঁ যে মুখ্যমন্ত্ৰীদেৱক আৰু আমাৰ স্থানীয় বিধায়ক পীযুষ হাজৰিকাদেৱক যাতে ধন্যবাদ জনায়।
নিশ্চয় কেবল এই উৰণীয়া খেতিয়ে নহয়, এই উৰণীয়া খেতিৰ লগতে প্রায় 700 যে আসনযুক্ত যে শীততাপ নিয়ন্ত্রিত প্রেক্ষাগৃহ, তার লগতে লোক নির্মাণ বিভাগের অতিথিশালা, তার সমান্তরালক জাগীর উন্নয়ন প্রাধিকরণের কার্যালয়, সাইক্লিং ট্রেক আদি বিভিন্ন কেবাটাও আসনি, মোট 5টাক আসনি আসলে সব উদ্বোধন করব, মুক্তি করব রাইজর মুখ্যমন্ত্রীগিয়ে। আর ইয়ার লগতে আরো কিছু আশার বতরা মুখ্যমন্ত্রীগিয়ে জাগীর তথা মরিগাঁওবাসীর লো আহিব বলে আশা প্রকাশ করা হয়েছে। আর মুঠতে এটা কথা কব লাগবে যে 24 ডিসেম্বর দিনটা জাগীরবাসী তথা মরিগাঁও জেলাবাসীর উল্লেখনীয় দিন হয়ে রব।